নমস্কাৰ ব্লগবোৰ অকণমান দীঘলীয়া হয় কাৰণ মই আপোনালোকৰ লগত গোটেইখিনি শ্বেয়াৰ কৰোঁ যিহেতুকে আৰু চব স্কুলৰ পৰা লৈ গৈ আছোঁ আমি ক্লিনিকলৈ ক্লিনিকলৈ যাওঁ লৈ যাওঁতে মোৰ মুখখন দেখি আপোনালোকে নিশ্চয় ভাবিছে যে ক্লিনিকলৈ লৈ গৈ আছে কিবা প্ৰব্লেম নিশ্চয় হৈছে হয় আচলতে প্ৰব্লেম হৈছে সিমান ডাঙৰ নহয় বুলি ভাবিছোঁ চাওঁ কি কয় ডক্তৰে আৰু চ' আজি কিছু মাহ ধৰি মাজে মাজে এটা সমস্যাই দেখা দিয়ে আৰু মাজে মাজে নোহোৱা হৈ যায় মাজে মাজে একদম লুকাই যায় সেই সমস্যাটো আমি আকৌ বেছি চিন্তা নকৰি এবাৰ ভাবিলোঁ কি এই সমস্যাটো মাজে মাজে আহে যায় যিহেতুকে তাৰ সমাধান বিচাৰি এপইণ্টমেণ্ট এটা লোৱাই ভাল আমেৰিকাত আচলতে এপইণ্টমেণ্ট পোৱাটো অকণমান দিগদাৰ আমি যিখন ক্লিনিকত আচলতে আৰু চব দেখাওঁ যিখন মানে যিজন ডক্তৰে তাক চাই তেওঁৰ এপইণ্টমেণ্ট নাপালোঁ গতিকে এইবাৰ বেলেগৰ এপইণ্টমেণ্ট বিচাৰি পালোঁ কিন্তু সদায় আমেৰিকা যেতিয়া এপইণ্টমেণ্ট লোৱা হ'ব ক্লিনিক বা হস্পিটেল যিকোনো টাইতে তেতিয়াহ'লে ডক্টৰজন আমাৰ ইঞ্চুৰেঞ্চে কভাৰ কৰে নে নাই সেই হস্পিটেলখন বা ক্লিনিকখন ইঞ্চুৰেঞ্চে তাৰ ফিজটো কভাৰ কৰিব নে নাই কেনেকুৱাকৈ কভাৰ কৰিব এই সকলোবোৰ আগতীয়াকৈ জানি লোৱা উচিত সেই সকলোবোৰ জানি মিলি এপইণ্টমেণ্টটো লোৱাৰ পিছত এয়া আৰু চব চেক ইন কৰাৰ পিছত মাতিছে নাৰ্ছজনীয়ে আৰু ডাঙৰ হওক সৰু হওক প্ৰথমতে সদায় ৱেইট আৰু হাইট জুখিব নাৰ্ছজনীয়ে তাৰপিছত প্ৰেছাৰ চেক কৰিব হাৰ্টবিট অক্সিজেন কি সমস্যা হৈছে সকলোবোৰ এণ্ট্ৰি কৰাৰ পিছতহে তেওঁ নেক্সট ডক্টৰ আহিব আৰু তাৰপিছত ডক্টৰে আকৌ সেই গোটেই সমস্যাবোৰ আকৌ সুধিব পিছে ভিতৰত ভিডিঅ' কৰিব নিদিয়ে এই সোমাই যোৱাৰ পিছতে ক'লে যে ভিডিঅ' নট এলাউড বুলি গতিকে মই আপোনালোকক পিছলৈ সমস্যাটো জনাই আছোঁ তাৰপিছত ডক্টৰৰ পৰা লৈ আনিলোঁ আচলতে তাৰ হৈছিলে কি প্ৰব্লেমটো তাৰ এই নাকেৰে সি মানে নাকত একো নাথাকে কনজেশ্যন নাথাকে মানে তাৰ নাকেৰে একো নোলায় কিন্তু ড্ৰাই পুৰা তাৰ নাকটো পূৰা ড্ৰাই নচ ৰাতি শুবলৈ নোৱাৰে বহুত সময় কয় কি ব্ৰীড কৰিব নোৱাৰে মানে ব্ৰীডটো পূৰা ক্লিয়াৰ নহয় আৰু যে ধৰক জমা কিবা থাকিলে লেতেৰা জমা থাকিলে যেতিয়া নাকটো শুক কৰি দিয়ে তেতিয়া ওলাই আহে কিন্তু তাৰ সেইটো একোৱেই নাই তাৰ নাকত সেইকাৰণে বহুদিনৰ পৰা আমি এইটো মাজতে অন অফ হৈ থাকে আহে যায় আহে যায় এনেকৈ আছিলে মই ভাবিলোঁ মই মানে ম মোৰ আছিলে আৰু চিন্তা যে তাৰ নিশ্চয় কিবা এলাৰ্জি চেলাৰ্জি প্ৰব্লেম আছে সেইকাৰণে এপইণ্টমেণ্ট ল'লোঁ তাৰপিছত দুদিন পিছত এপইণ্টমেণ্ট পালোঁ দেখালোঁ যোৱাকালি ডক্টৰে ক'লে যে তাৰ খুব বেড এলাৰ্জি আছে তো কিহৰ এলাৰ্জি এতিয়াও গম পোৱা নাই তো সেই এলাৰ্জিৰ কাৰণে তাৰ এই বস্তুখিনি এইখিনি পূৰা বন্ধ হৈ থাকে তাৰ কাৰণে সেই ব্ৰীডটো কমপ্লিট কৰিব নোৱাৰে আৰু তাক এটা নেজেল স্প্ৰে' দিছে এইটো এটা নেজেল স্প্ৰে অভাৰ দি কাউণ্টাৰো পায় সেই স্প্ৰেটো কণ্টিনিউ দুসপ্তাহ মাৰিব দিছে আৰু দুসপ্তাহ লগোৱাৰ পিছতহে যদি ভাল নাপায় তেতিয়া ই এণ্টিক দেখাবলৈ কৈছে তো তাক তাৰ কাৰণে আচলতে ডক্টৰৰ ওচৰলৈ লৈ গৈছিলোঁ আজি দেখিনিয়ে আকৌ লগ পাম বাই